প্লিজ ছাবস্ক্ৰাইব কৰক আৰু এই বেল আইকনটো টিপিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকে বাৰু জিঅ' ব্যৱহাৰ কৰে নেকি? নিশ্চয় কৰে। বন্ধুসকল, আজি মই আপোনালোকৰ বাবে এটা বিশেষ সুখবৰ লৈ আনিছোঁ একমাত্ৰ জিঅ' ব্যৱহাৰ কৰা সকলৰ বাবে। তো বন্ধুসকল, আপোনালোকে সেই সুখবৰটো জানিবলৈ ভিডিঅ'টোৰ শেষলৈকে থাকিব। তো বন্ধুসকল, আপোনালোকে জানেনে বাৰু সেই আপোনালোকে MyJio এপৰ পৰা যে 10 GB ডাটা বিনামূলীয়াভাৱে ল'ব পাৰে 1 টকাও নোহোৱাকৈ। তো বন্ধুসকল, সেই 10 GB ডাটা কেনেকৈ ল'ব? আপোনালোকৰ ৰিচাৰ্জ শেষ হৈ গ'ল, আপুনি নেট কৰিব লাগে, খুব আৰ্জেণ্ট। তো বন্ধুসকল, আপোনালোকে সেই 10 GB ডাটাৰ সহায়ত আপোনালোকে ডাটা কৰিব পাৰিব, নেট কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে সেই 10 GB ডাটা ফ্ৰী পাবলৈ ক'ত কেনেকৈ কি কৰিব লাগে ভিডিঅ'টোৰ শেষলৈকে চাই থাকক। তো বন্ধুসকল, আপোনালোকে পোনপ্ৰথমতে যাব লাগিব MyJio এপত। MyJio এপত যোৱাৰ পিছত আপোনালোকে তলত দেখিছে মাই ভাউচাৰ। আপোনালোকে সেই মাই ভাউচাৰত ক্লিক কৰিব লাগিব। মাই ভাউচাৰত ক্লিক কৰাৰ লগত আপোনালোকে ওপৰত 5টা অপশ্যন দেখাবলৈ পাব। সেই 5টা অপশ্যনৰ 4 নম্বৰ অপশ্যনটো ৰিডম বুলি আছে। আপোনালোকে সেই ৰিডমত ক্লিক কৰিব লাগিব। আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব। আপোনালোকে এই অপশ্যনটোত ক্লিক কৰাৰ লগত আপোনালোকৰ তলত আহিব প্ৰচিড। ক্ষমা কৰিব, তলত আপোনালোকৰ আহিব ৰিডম। আপোনালোকে সেই ৰিডমত ক্লিক কৰিব লাগিব। ইয়াত দেখিছে আপোনালোকে ৰিডম, আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে চাওক, আপোনালোকে ইয়াতে ক্লিক কৰাৰ লগত আপোনালোকে 10 GB যাতে ফ্ৰী পাই যাব 1 টকাও নোহোৱাকৈ। যদি আপোনালোকে বিশ্বাস নকৰে তেনেহ'লে চাওক, ইয়াতে 0 ৰুপি দিয়া হৈ আছে আৰু এয়া হৈছে 10 GB ডাটা। ভেলিডিটি 0। আপোনালোকে যিমান দিনলৈ থাকে সিমান দিনলৈ কৰিব পাৰিব, ইয়াত কোনো ভেলিডিটি নাই। তো বন্ধুসকল, আপোনালোকে ইয়াতে ৰিডমত ক্লিক কৰাৰ লগত আপোনালোকে সেই 10 GB ডাটাটো পাই যাব। তো বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো টিপিবলৈ একেবাৰে নাপাহৰিব।